চোৱা 7 নম্বৰটো কি আছে দশমিকত প্ৰকাশ কৰা ইয়াতে আমাৰ কি আছে 10/3 তাৰ মানে 3ক 10ৰে হৰণ হৈ আছে এইটো যদি আমি দশমিকত লিখো কেনেকৈ লিখিম ইয়াতে চোৱা 0 আছে এটা গতিকে আমাৰ কি হ'ব এটা সংখ্যাৰ আগত দশমিক তাৰ মানে উত্তৰত আমাৰ 3ৰ আগত দশমিক হ'ব মই কৰি দেখাইছো বাৰু চোৱা আমাৰ কি আছে 3ক 10ৰে হৰণ হৈ আছে 10ত আমাৰ কেইটা শূন্য আছে এটা আছে গতিকে 3টো পাতা আৰু যেহেতু এটা শূন্য আছে এটা সংখ্যাৰ আগত দশমিক এটা সংখ্যা 3 আছে আমাৰ 3ৰ আগত দশমিক তাৰ মানে আনসাৰটো কি হ'ব 0.3 বি নম্বৰটো চোৱা 3ক 1ৰে হৰণ হৈ আছে গতিকে আমি এইটো আনসাৰটো আমি লিখিম কেনেকৈ সো দুটা শূন্য আছে গতিকে আমাৰ কি হ'ব দুটা সংখ্যাৰ আগত দশমিক হ'ব তো দুটা সংখ্যা হলে কি হ'ব 3 আমাৰ এটা সংখ্যা আনটো সংখ্যা আমি শূন্য লগাই দিম ইয়াতে গতিকে সো শূন্যৰ আগত দশমিক এইটো হ'ব আমাৰ আনসাৰটো সি নম্বৰটো আছে 4 + 9 / 10 এইটো কৰিছা আমি সো 4 আছে 4 যোগ 9ক 10ৰে হৰণ হৈ আছে 9ক 10ৰে হৰণ মানে কি আমাৰ 0.9 কেনেকৈ সো ইয়াতে আছে আমাৰ এটা শূন্য গতিকে আমাৰ এটা সংখ্যাৰ আগত দশমিক হ'ব এটা সংখ্যাটো আমাৰ ওপৰত 9 আছে 9টো পাতিলো এটা সংখ্যাৰ আগত দশমিক মানে কি এই 9ৰ আগত আমাৰ দশমিক এতিয়া এই দুটা যোগ কৰিলে আমি কি পাম 4.9 ডি নম্বৰটো কি আছে 600 + 50 + 3 + 2 / 10 + 3 / 100 এইটো আমি কৰি চাওঁ 600ৰ লগত 50 যোগ কৰা কিমান হল 650 650ৰ লগত আকৌ 3 যোগ কৰা কিমান হ'ব 653 তাৰ পিছত যোগ 10ক 10ৰে যদি আমি 2ক হৰণ কৰো কিমান পাম 0.2 কেনেকৈ পালো 10ত আছে আমাৰ এটা শূন্য গতিকে আমাৰ কি হ'ব এটা সংখ্যাৰ আগত দশমিক তাৰ মানে এই দুইটোৰ আগত আমাৰ দশমিক তাৰ পিছত যোগ 3ক 1ৰে হৰণ হৈ আছে গতিকে কি হ'ব 1ত আছে আমাৰ দুটা শূন্য তাৰ মানে আমাৰ কি হ'ব দুটা সংখ্যাৰ আগত দশমিক এটা সংখ্যাটো আমি 3 লিখিলো আনটো সংখ্যা আমি শূন্য এটা লগাই দিলো এই শূন্যটোৰ আগত আমি দশমিক দিলো এতিয়া এই গোটেই কেইটা যোগ কৰিলে আমাৰ কিমান হ'ব 653.23 ই আৰু এফ মই কৰি দিয়া নাই ঠিক আছে আগৰ কেইটা যেনেকৈ কৰিলো ঠিক তেনেদৰে তোমালোকে এই দুটা কৰিবা জি নম্বৰটো চাও কি দিয়া আছে 15ক আমাৰ 1000ৰে হৰণ হৈ আছে এটো আমি আনসাৰটো কি পাম চাও চোৱা 1000 আছে 1000ৰে হৰণ হৈ আছে তাৰ মানে চোৱা 1000ত কেইটা শূন্য আছে 1 2 3 যেহেতু তিনিটা শূন্য আছে আমাৰ তিনিটা সংখ্যাৰ আগত দশমিক হ'ব ইয়াতে আমাৰ দুটা সংখ্যাহে আছে 5 আৰু 1 গতিকে আমি কি কৰিম আন এটা সংখ্যা আমি শূন্য এটা লগাই দিম 1 2 3 তিনিটা সংখ্যা হল এই শূন্যটোৰ আগত আমাৰ দশমিক হ'ব ঠিক আছে এইটো হ'ব আমাৰ আনসাৰটো এতিয়া আমি h2 চাও 60 + 3 + 6 / 10 + 5 / 10 5 / 100 ঠিক আছে 60 আছে আৰু 3 আছে 60ৰ লগত 3 প্লাস কৰিলে কিমান হ'ব 63 তাৰ পিছত আছে চোৱা আমাৰ 6টোক আমাৰ 10ৰে হৰণ হৈ আছে 10ত কেইটা সংখ্যা আছে শূন্য কেইটা আছে এটা আছে গতিকে আমাৰ কি হ'ব আনসাৰটোত এটা সংখ্যাৰ আগত দশমিক এটা সংখ্যাটো 6 আছে তাৰ মানে এই 6টোৰ আগত আমাৰ দশমিক হ'ব 0.6 যোগ 5ক 1ৰে হৰণ 1ত আছে দুটা শূন্য গতিকে আমাৰ কি হ'ব দুটা সংখ্যাৰ আগত দশমিক এটা সংখ্যা আছে 5 আনটো সংখ্যা আমি শূন্য লিখি দিলো এই শূন্যটোৰ আগত হ'ব আমাৰ দশমিকটো এতিয়া এই 63 0.6 0.05 যোগ কৰিলে আমি কি পাম 63.65 এতিয়া 8 নম্বৰটো চোৱা দশমিকত প্ৰকাশ কৰা ইয়াতে আমাৰ দিয়া আছে 2/1 ইয়াতে আমি দশমিকত প্ৰকাশ কৰিব লাগিলে আমি কি কৰিম যে এই দুইটো আমি
10 বা 100 বা 1000 10000 আমি কৰি ল'ব লাগিব এতিয়া 2ক চোৱা 2ক আমি 10 কৰিব পাৰিম নে নাই পাৰিম গতিকে আমি 2টোক আমি 10 কৰি ল'ম কি পূৰণ কৰিম 2ৰ লগত 5 যদি আমি 2ৰ লগত 5 পূৰণ কৰিম আমি 1ৰ লগতো 5 পূৰণ কৰিব লাগিব তাৰ পিছত আমি সংখ্যাটো দশমিকত লিখিব পাৰিম আমি 1 নম্বৰটো কৰি চাও চোৱা 2 আছে 2টোক আমি দশমিকত প্ৰকাশ কৰিব লাগিলে আমি 10 কৰি ল'ব লাগিব 2ৰ লগত 5 পূৰণ কৰিলো 2ৰ লগত 5 পূৰণ কৰিলে যেহেতু আমি 10 পাওঁ 1ৰ লগত আমি 5 পূৰণ কৰিম কিমান পাম 5 এতিয়া আমি দশমিকত প্ৰকাশ কৰিব পাৰিম চোৱা ইয়াতে আছে আমাৰ এটা শূন্য গতিকে আমাৰ কি হ'ব এটা সংখ্যাৰ আগত দশমিক তাৰ মানে এই 5টোৰ আগত দশমিক হ'ব 5ৰ আগত দশমিক এইটো হ'ব আনসাৰটো বি নম্বৰটো চোৱা 4 ভাগৰ 3 এইটো ঠিক তেনেকৈ আমি 10 কৰি ল'বলৈ চাম যদি 10 কৰিব নোৱাৰো 100 কৰিবলৈ চাম যদি 100 কৰিব নোৱাৰো 1000 কৰিবলৈ চাম ঠিক তেনেকৈ চাম ঠিক আছে চোৱা 4 আছে 4ক আমি 10 কৰিব পাৰিম নেকি 4 দুগুণ 8 হ'ব 4 3 গুণ 12 হৈ যাব গতিকে আমি গম পালো যে 4ক আমি 10 কৰিব নোৱাৰো এতিয়া আমি চাম যে 4ক আমি 100 কৰিব পাৰিম নে নাই 100 কৰিব পাৰিম 4ৰ লগত যদি আমি 25 পূৰণ কৰো আমাৰ 100 হৈ যাব গতিকে 4ৰ লগত 25 পূৰণ কৰিলো আৰু 3ৰ লগতো আমি 25 পূৰণ কৰিলো 3ৰ লগত 25 পূৰণ কৰিলে 75 4ৰ লগত 25 পূৰণ কৰিলে 100 এতিয়া আমি দশমিকত লিখিব পাৰিম চোৱা 100ত আছে দুটা শূন্য গতিকে আমাৰ কি হ'ব দুটা সংখ্যাৰ আগত দশমিক ইয়াতে চোৱা কেইটা সংখ্যা আছে এটা আৰু দুটা ইয়াতে আমাৰ দুটা সংখ্যা আছে গতিকে 7ৰ আগত আমাৰ দশমিক হ'ব এইটো হ'ব আমাৰ এনসাৰটো সি নম্বৰটো চোৱা 50 ভাগৰ 3 এইটো আমি 100 কৰিবলৈ চাম 10টো আমি কৰিব নোৱাৰোৱে কাৰণ এইটো 10তকৈ বেছি আছে তাৰ পিছত 100 যদিও কৰিব নোৱাৰো 1000 কৰিবলৈ চাম তেনেকৈ আমি এইটো কৰি চাম তো 50 আছে 50ক আমি 100 কৰিব পাৰিম নাই পাৰিম 50ৰ লগত 2 পূৰণ কৰিম কৰিলে আমাৰ 100 পাম 3ৰ লগত আমি 2 পূৰণ কৰিম কি পাম 6 পাম এতিয়া আমি দশমিকত লিখিব পাৰিম 100ত আছে আমাৰ দুটা শূন্য গতিকে আমাৰ কি হ'ব দুটা সংখ্যাৰ আগত দশমিক এটা সংখ্যা 6 আমাৰ আছে আন এটা সংখ্যা আমি শূন্য এটা লগাই দিম দি এই শূন্যৰ আগত আমি দশমিকটো দি দিম দি দিলে আমি আনসাৰ পাই যাম ডি নম্বৰটো চোৱা 40 ভাগৰ 7 এইটো আমি এই আগৰ কেইটাৰ নিচিনাকৈ একে ধৰণে আমি কৰিম চোৱা 40 আছে 40ক আমি 100 কৰিব নোৱাৰো যেহেতু আমি 100 কৰিব নোৱাৰো আমি 1000 কৰিবলৈ চেষ্টা কৰো 1000 কৰিব পাৰিম 40ৰ লগত আমি 25 পূৰণ কৰিলে আমি 1000 পাম গতিকে 25 পূৰণ কৰিলো 1000 7ৰ লগত আমি 25 পূৰণ কৰিম কিমান পালো 175 এতিয়া আমি দশমিকত লিখিব পাৰিম সো 1000ত আছে তিনিটা শূন্য 1 2 3 গতিকে আমাৰ তিনিটা সংখ্যাৰ আগত দশমিক হ'ব তিনিটা সংখ্যা চোৱা কি আছে 1 2 3 175 আছে গতিকে এই 3ৰ 1ৰ আগত আমাৰ দশমিকটো হ'ব 0.175 ই নম্বৰটো চাও আমি 8 ভাগৰ 1 এই 8টোক আমি 10 কৰিব পাৰিম নেকি নোৱাৰো তেতিয়াহলে আমি 100 কৰিবলৈ চাম যদি 100 কৰিবও নোৱাৰো তেতিয়াহলে 1000 বা 10000 এনেকৈ আমি চাম ঠিক আছে চোৱা 8ক আমি 10 কৰিব নোৱাৰো গতিকে আমি 100 কৰিবলৈ চাও 8ৰ লগত যদি আমি 125 আমি পূৰণ কৰো আমি কিমান পাম 100 নাপাও আমি 8ৰ ভাগত আমি 100 নাপাও গতিকে আমি 1000 পাম ঠিক আছে এতিয়া আমি যেহেতু 8ৰ লগতো 125 আমি পূৰণ কৰিছো 1ৰ লগতো আমি 125 পূৰণ কৰিম কিমান পালো 125 এতিয়া আমি দশমিকত প্ৰকাশ কৰিব পাৰিম 1000ত আছে আমাৰ তিনিটা শূন্য 1 2 3 গতিকে আমাৰ কি হ'ব তিনিটা সংখ্যাৰ আগত দশমিক ইয়াতে আছে 125 লিখিলো ইয়াতে আমাৰ তিনিটা সংখ্যা আছে চোৱা 1 2 3 গতিকে আমাৰ 1ৰ আগত আমাৰ দশমিকটো বহিব এফ নম্বৰটো চোৱা কি দিয়া আছে 5 ভাগৰ 1 এইটো আমাৰ একেবাৰে সহজ আমি দেখিলে গম পাও যে 5টোক আমি 10 কৰিব পাৰিম 2 পূৰণ কৰি গতিকে 10 কৰিম তাৰ পিছত আমি দশমিকত লিখিম চোৱা 5ৰ লগত আমি 2 পূৰণ কৰিলো 10 1ৰ লগতো 2 পূৰণ কৰিলো 2
এতিয়া দশমিকত লিখোঁতে ইয়াতে আছে আমাৰ এটা শূন্য গতিকে আমাৰ কি হ'ব এটা সংখ্যাৰ আগত দশমিক 2 আছে তাৰ মানে 2ৰ আগত আমাৰ দশমিক হ'ব জি নম্বৰটো চোৱা 20 ভাগৰ 3 এইটো আমি কৰি চাওঁ চোৱা 20ৰ ভাগত আমি 10 পাম নেকি নাপাওঁ কাৰণ 20টো আমাৰ 10তকৈ ডাঙৰ গতিকে আমি চাব লাগিব 100 পাম নে নাই 100 আমি পাম 20ৰ লগত যদি আমি 5 পূৰণ কৰোঁ আমি 100 পাই যাম 20 5 গুণ 100 3ৰ লগতো 5 পূৰণ কৰিলোঁ 15 এতিয়া দশমিকত লিখিম 100ত আছে আমাৰ দুটা শূন্য গতিকে আমাৰ কি হ'ব দুটা সংখ্যাৰ আগত দশমিক এই দুটা সংখ্যা দিয়া আছে 15 1 2 দুটা সংখ্যা যেহেতু আছে 1ৰ আগত আমাৰ দশমিকটো বহিব